আসলে এই দিবসটি অর্জুন ভোগেশ্বর বৰুৱা যিগৰাকী এছিয়াডত 800 মিটাৰ দৌৰত প্ৰথম হৈ এছিয়াডত সোণৰ পদক লাভ কৰিছিল তেওঁৰ সন্মান জনাই আজি প্ৰায় 25 বছৰ আগতে এটি স্বেচ্ছাসেৱী অনুষ্ঠানে তেখেতৰ জন্মদিনটি অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰি আহিছে এতিয়ালৈকে চলি আছে আৰু আমিও এই গুৰেশ্বৰ আঞ্চলিক ক্ৰীড়া সন্থাই এই অনুষ্ঠানটি আমাৰ পৰৱৰ্তী সময়তে আমি এই কাৰ্য এই দিৱসটি অভিৰুচি ক্ৰীড়া দিৱসটি আমি বিভিন্ন কাৰ্যসূচী লৈ অনুষ্ঠান আমি পৰিচালনা কৰি আহিছোঁ বিশেষকৈ এই দিৱসৰ লগত সংগতি ৰাখি আমাৰ যিখিনি খেলুৱৈ বিগত বৰ্ষত আমাৰ এই অঞ্চলৰ হৈ খেল খেলি জিলা তথা ৰাষ্ট্ৰীয় পৰ্যায়ত জিলা ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰে তেখেতসকলক ৰাজহুৱাকৈ সম্বৰ্ধনা জনোৱা হয় যি আমাৰ অসমৰ সমূহ ৰাইজেই জানে আজি আমাৰ অসমৰ সু সন্থান ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিন এখেতে হৈছে আমাৰ অসমৰ এজন দৌৰবিদ 1966 চনত পৰাই অসমত আজিৰ এই অভিৰুচি দিৱস পালন কৰি আহি থকা হৈছে আমিও এই চেগতে গুৰেশ্বৰ আঞ্চলিক ক্ৰীড়া সন্থাই জন্মলগ্নৰে পৰাই এই কাৰ্যসূচী পালন কৰি আহি আছোঁ আজিও আমি এই কাৰ্যসূচী সুচাৰুৰূপে পালন কৰিলোঁ